মৰিগাঁও জিলাৰ বাৰপূজীয়াত অনুষ্ঠিত অসম সাহিত্য সভাৰ একাদশ বাৰ্ষিক অধিৱেশনত বিটিআৰৰ নৱগঠিত তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ জ্যেষ্ঠ সাংবাদিক বাপুৰাম বৰক বিশেষ সম্বৰ্ধনা জ্ঞাপন কৰা হয়। অধিৱেশনৰ তৃতীয় দিনা 2 ফেব্ৰুৱাৰীত প্ৰথম মুকলি সভাত সম্বৰ্ধনা অনুষ্ঠানত বাপুৰাম বৰক ফুলাম গামোচা, মানপত্ৰ, সাহিত্য সভাৰ প্ৰতীক আৰু এখন স্মৃতিগ্ৰন্থৰে সম্বৰ্ধনা জনাই অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকা আৰু প্ৰধান সম্পাদক ডক্টৰ উপেন্দ্ৰজিৎ শৰ্মাই এই সম্বোধনা সভাত উপস্থিত থাকে। অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী ৰঞ্জিত দাস আৰু নিয়মীয়া বাৰ্তা কাকতৰ মুখ্য সম্পাদক নৰেশ কলিতা। উল্লেখযোগ্য যে বাপুৰাম বৰুৱাই 1992 চনত সাপ্তাহিক কাকত পূৰ্বাঞ্চলৰ জৰিয়তে সংবাদ জগতত পদাৰ্পণ কৰি 1993 চনত ৰাজশ্ৰী পাব্লিকেশ্যনৰ দ্বাৰা প্ৰকাশিত আজিৰ বাতৰি, অজিত ভূঞাৰ দ্বাৰা প্ৰকাশিত আজি, দৈনিক অসম, অসমীয়া খবৰ, দৈনিক জনমভূমি, বাংলা ভাষাৰ কাকত, দৈনিক যুগসংঘ আৰু দৈনন্দিন বাৰ্তা কাকতত যোৱা 3টা দশক ধৰি সংবাদ পৰিৱেশন কৰি আহিছে। উল্লেখযোগ্য যে ইয়াৰ মাজতে 1996-97 চনৰ পৰা 6 বছৰীয়া সহস্ৰ বড়ো আন্দোলনৰ সময়ত ঘৰ এৰি আত্মগোপন কৰিবলগীয়া হৈছিল বাপু বৰুৱাই। বৰ্তমান বাপু বৰুৱাই কেইবাখনো অসমীয়া আৰু বাংলা ভাষাৰ দৈনিক বাতৰি কাকতত গুৰেশ্বৰৰ পৰা সংবাদ পৰিৱেশন কৰাৰ উপৰিও বাতৰি কাকতৰ এজেণ্ট হিচাপে কাম কৰি ৰাইজক বাতৰি কাকত যোগান ধৰি আহিছে। টেক্স ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।